অ' এভৰি ওৱান ৱেলকাম বেক টু মাই চেনেল লাহে লাহে এতিয়া শীতৰ আৰম্ভণি হৈছে আৰু ঠাণ্ডা অনুভৱ কৰা হৈছোঁ এই শীতকালতে বিভিন্ন ৰঙৰ বিভিন্ন ধৰণৰ ফুল লগাই আমাৰ বাগিচাখন শুৱনি কৰিব পাৰোঁ এই সময়কণে হৈছে উচিত সময় ফুলৰ পুলিবোৰ লগোৱাৰ বাবে মোৰ বাগিচাখনত এইবাৰ লগাইছোঁ পেঞ্চি পুলি পিটনিয়া ষ্টাৰ আৰু ডাবল দুয়োটাই বেলেগ বেলেগকৈ লগাইছোঁ পিটুনিয়া ষ্টাৰখিনি মই হেংগিঙত লগাইছোঁ আৰু ডাবলখিনি মই পটত লগাইছোঁ লগতে লগাইছোঁ চেলভিয়া আৰু ইনকা ইনকাৰ ভিডিঅ'টো কৰিবলৈকে থাকি গ'ল এইবাৰ নিজে গুটি লগাই কৰিবলৈ সময় নহ'ল সেইবাবে দোকানৰ পৰাই মই এনেদৰে পুলি কিনি আনি লগাই আছোঁ আৰু সংগ্ৰহ কৰিম বুলি ভাবি ৰাখিছোঁ বৰ্তমানলৈকে এতিয়া ইমানেই পুলি লগাই ৰাখিছোঁ আৰু যেতিয়া সংগ্ৰহ কৰিম তেতিয়া আপোনালোকক নিশ্চয় আপডেট দিম পুলিবোৰৰ বাবে কেনেকুৱা ধৰণৰ মাটি প্ৰস্তুত কৰিব লাগে সেয়া আমি জানি লওঁ আহক মই বিশেষকৈ হেঙিং পটত কেনেকুৱা ধৰণৰ মাটি প্ৰস্তুত কৰি লগাব লাগে তাৰ বিষয়ে এই ভিডিঅ'টোত দেখুওৱা হৈছে হেঙিং পটত যেতিয়া আপোনালোকে মাটি প্ৰস্তুত কৰিব সদায় মাটিখিনি লাইট ৱেইটত ৰাখিব মাটিৰ পৰিমাণটো কম কৰি কক'পিটৰ পৰিমাণটো অলপ বঢ়াই দিব এতিয়া আমি জানি লওঁ আহক কি কি আমি ইয়াত ব্যৱহাৰ কৰিছোঁ ইয়াত মই লৈছোঁ টুৱেণ্টি পাৰ্চেণ্ট নৰ্মেল গাৰ্ডেন চইল থাৰ্টি পাৰ্চেণ্ট কক'পিট ফিফটিন পাৰ্চেণ্ট ৰাইচ হাক্স যোনটো ধানৰ বাকলি বুলি কোৱা হয় টুৱেণ্টি পাৰ্চেণ্ট শুকান গোবৰ শুকান গোবৰ যদি আপোনালোকে নাপায় তেতিয়াহ'লে বাৰ্মি কম্প'ষ্ট ব্যৱহাৰ কৰিব এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিছোঁ ইয়াৰ পাছত মই ইয়াত দিছোঁ নিমখালি ফাইভ পাৰ্চেণ্ট বন মিল ফাইভ পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্ট ফান্টিচাইড পাউডাৰ এতিয়া সকলোখিনি দি ভালদৰে মিক্স কৰি দিছোঁ এই মাটিখিনি হেঙিং পথকেইটাত ফিল আপ কৰি দি পিটুনীয়া পুলিকেইটা লগাই ৰাখিছোঁ পুলি লগোৱা ক্লিপটোৱে মোৰ লগৰে থাকি গ'ল এইবাৰো আপোনালোকে জানেই কেনেকৈ পুলি লগাব লাগে তেনেধৰণে ইয়াত লগাই ল'ব পুলি লগোৱা হোৱাৰ পাছত আপোনালোকে এই পুলিবোৰ ছাঁহত ৰাখি দিব প্ৰায় তিনি চাৰিদিন তাৰপাছত ৰ'দলৈ উলিয়াই দিব পাৰিব এতিয়া ইয়াত ফাৰ্টিলাইজাৰ দিয়াৰ আৰু কোনো প্ৰয়োজন নাই একেবাৰে আপোনালোকে একমাহৰ পাছত ফাৰ্টিলাইজাৰবোৰ দিব মই সেয়া ভিডিঅ' আপোনালোকৰ ওচৰত লৈ আহিম কেনেকুৱা ধৰণৰ ফাৰ্টিলাইজাৰ আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব যিহেতু ভাল গ্ৰ'থ হোৱাৰ বাবে আৰু ধুনীয়াকৈ ফুল ফুলাৰ বাবে ইয়াৰ পাছতে আপোনালোকক দেখাইছোঁ মোৰ কালাঞ্চবিলাক এই কালাঞ্চ কেইজোপা আগৰ বছৰে হয় মই কাটিং কৰি আকৌ কেইবাটাও পটত লগাইছোঁ ইয়াৰ লগতে লগাইছোঁ মোৰ বেগুনীয়া এয়াও আগৰ বছৰে হয় এয়া এন্থুৰিয়াম ইমান ধুনীয়া তেজাল ৰঙাকৈ এটা কলি ওলাইছে লাহে লাহে এয়াও ফুলিবলৈ আৰম্ভ কৰিছে এতিয়া মোৰ প্ৰিয় এজোপা ফুল দেখাইছোঁ জবা কেইবাটাও কলি আছিলে সকলোখিনি ফুলি শেষ হ'ল এতিয়া মাত্ৰ এটা আছেগৈ এয়াকে আপোনালোকৰ আগত দেখাওছোঁ মই যেতিয়াই নতুন পুলি আকৌ আনিম আপোনালোকক নিশ্চয় আপডেট দিম আৰু ভালদৰে দেখাম কেনেধৰণৰ মাটি প্ৰস্তুত কৰিব লাগে পটৰ বাবে আৰু পুলিবোৰ লগাব লাগে আৰু কেনেকুৱা জেগাত ব্লেচিং কৰি ৰাখিব লাগে আপোনালোকে যদি এতিয়ালৈকে একো পুলি অনা নাই তেতিয়াহ'লে সোনকালে আনক আনি পিনি আপোনালোকৰ বাগিচাখনো সুন্দৰ বনাওক আজিলৈ ইমানেই আছিল আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে আৰু কিবা এটা শিকিব পাৰিছোঁ বুলি যদি ভাবিছে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো লাইক কমেণ্ট আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব থেংক ইউ ফৰ ৱাটিং